অকণ ৰুটিৰ লগত এই ধেমালি অলপ কৰিছোঁ আৰু লগতে মানে ইয়াত সিহঁতৰ কাৰণে অমিতা কাটিবলৈ বুলি অমিতা এটা বোলে ঘৰুৱা বস্তু অমিতা আৰু হেৰি ষ্ট্ৰবেৰী আৰু এইবিলাক মানে খাবলৈ কাৰণে মই সিহঁতক যোগাৰ কৰি দিছোঁ অলপ হেৰি ইহঁতক মই ঠিক ঠাক কৰি দিছোঁ আৰু মানে দুটা নহ'লে এদিন কাজিয়া লাগি থাকে এডালৰ আকৌ মুখখন বৰ চোকা ক'লে কি হ'ব ছাগলীকেইটা খাই নি বাবা ছাগলী কিবা খোৱা হৈছিলে নেকি কি হ'ল নিমখ বুক যা ছাগলী কিবা খোৱালে যেন পাইছোঁ মোৰ মাৰ এই মাতে নাইকিয়া হ'ল ছাগলী জিভা খোৱা কথা ক'লো প্ৰথমে অমিতাটো অলপ ধুই দিছোঁ পাওঁতে বাৰু এইটো মই কেঁচ ধৰিলোঁ কেঁচ ধৰিলোঁ যদিও অলপ ধুই দিছোঁ ক'ব নোৱাৰি কিবা মানে পোক পতংগ লাগি থাকিব পাৰে কেনেবাকৈ অমিতাটো কাটি দিছোঁ আৰু ইয়াৰ জিভাখন কেনেকৈ মেল খাইছে এবাৰ দেখাই দিয়া বেটা জিভাখন কেনেকৈ মেল খাইছে দেখাৰ লগে লগে এতিয়া ষ্ট্ৰবেৰী ঘৰত লগা ষ্ট্ৰবেৰী দেই ষ্ট্ৰবেৰী এইকেইটা ধুই দিছোঁ ষ্ট্ৰবেৰী খোৱা নাই তুমি খোৱা আঙুনটো নাখাবা আগত ষ্ট্ৰবেৰী খাইছে খোৱা বাৰু দেই মই সৰহকৈ ৰুব পাৰিলোঁ হয় ইমান পুলি নানিলে কেইটামান পুলি আনিছে ষ্ট্ৰবেৰী পুলি অৱশ্যে বেছি অনা নাছিলে আমাৰ ঘৰলৈ মাত্ৰ ছয় সাতটামান পুলি আনিছিলে মোৰ মানুহজনে মাত্ৰ ছয় সাতটা পুলি ৰুইছিলোঁ দুই এটা পকি থাকে ল'ৰা ছোৱালীকেইটা ল'ৰাবিলাকক সৰু ল'ৰা ছোৱালীক খাবলৈ দি দিওঁ তাকে খোৱা তোমালোকে খোৱা এতিয়া অঁ এতিয়া খোৱা এই অমিতা খোৱা ষ্ট্ৰবেৰী খোৱা খোৱা অমিতা খোৱা মজা ন মজা কি খাবা অমিতা খাইছা খোৱা কেনেকুৱা মিঠানে ঘৰৰ বস্তু মিঠা ন স্বাদটো কেনেকুৱা এতিয়া ঘৰৰ অমিতা ভাল হয় নহয় বাহ হাতকে চেলেকি দিলে খোৱা এডালৰ আকৌ মুখখন বৰ চোকা ক'লে কি হ'ব ছাগলীকেইটা খাইলে নেকি বাবা ছাগলীকেইটা খোৱা হৈছিলে নেকি কি হ'ল নিমখ বুক যা ছাগলী যিবা খোৱালে যেন পাইছোঁ মোৰ মাৰ এই মাতে নাইকিয়া হ'ল ছাগলী যিবা খোৱা কথা ক'লো ছাগলী যিবা খোৱাইছিল নেকি হেৰি এনেকুৱা দুটা যদি থাকিবলৈ হয় ঘৰখনত আৰু বাৰ বাজি যাব আৰু ঘৰৰ যিকেইজনী মাকৰ এনেকুৱা দুটা যে আছে সেইকেইটা সেইজনী মাক আৰু মানে কি ক'ম আৰু ক'বলৈ হেৰি নাই মানে সিহঁতৰ কাৰণে মানে ভাষা নাই সিহঁতি মানে কি কৰিব কি দেখাব তাই সেইজনী মাকে কেনেকৈ তপ পায় মইতো আচৰিত পাইছোঁ হেৰি এইটো ল'ৰাটো অৱশ্যে এটাই ল'ৰা কিন্তু এইটো আমাৰ ভাইটি ল'ৰা এইটো ভাইটি ল'ৰা যেতিয়া মোৰে ল'ৰাৰ নিচিনাকৈ মই মৰম চেনেহ কৰোঁ তাকো দুয়োটা মানে সমান সমান সৰু ল'ৰা যে অলপ মানে অনিয়া বগীয়া কৰি থাকে আৰু কেতিয়াবা দুয়োটা যদি মোৰ হ'লহেঁতেন ন মোৰ হ'লহেঁতেন চুপ হ যা সাতবি ফেল চুপ এক শব্দ
মই এতিয়া ভাবিছোঁ মোৰ মগজটো একেবাৰে খাই পেলালে হয়তো আৰু যোৱা যা আছে মানে মই আৰু মানে ভাবিবলগীয়া একো নাই, ক'বলৈ একো নাই, জানিছে আৰু যা এনেকুৱা দুটা তিনিটা আছে তেনেহ'লে আৰু গম পাইছে কি অৱস্থা হৈছে। সেইটো নমুনাটো দেখোঁ, সেই তোমাৰ হাঁহিটো চাওঁ, তোমাৰ হাঁহিটো চাওঁ, ইয়াৰ আকৌ দাঁতটো ছিঙিলে, দাঁতটো কেনেকৈ ক'লৈ গ'লগৈ দাঁতটো, হে দাঁত ক'ত গ'ল, হয় হে আছে, এ তোমাৰ দাঁত আছে, তোমাৰ দাঁতটো ক'লৈ লৈ গ'ল, কোনে নিলে, হে ভগৱান নিলে, ভগৱান দুয়োটাই ঠাণ্ডা ঠাণ্ডাকৈ বহি থাকা দেই, কিবা কাজিয়া কৰিছা নি, ভালকৈ থাকিবা, দুষ্ট কৰিছা নি, আজি বা কৰিবা নেকি, অঁ যদি কৰা কি হ'ব, যদি যদি দুষ্ট কৰা কি হ'ব, মোক কেইখন চা, তাহাঁতৰ মোক কেইখন চা, চকু চা, অঁ চকু চাওনি চা, পিক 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 চকু চাওনি চা, তোৰ বিজুলী চকুৱা মাৰি দিম, বিজুলী চকু মানে একদম কৈছোঁ নহয়, তুই এতিয়া কাজিয়া কেলে বাৰু, বিজুলী চকু, বিজুলী হাঁহি মাৰিছা নে কি, হাঁহি দেখোঁ কাজিয়া কৰিব আছে একদম, মানে ভালকেই কাজিয়া লগাই দিম, এনেকৈ নহয় লাহে লাহে নহয়, পূৰা পটকা পটকি আৰু মানে যোনটো হাৰিব সেইটোকে মানে হাৰি ভিতৰফালে বান্ধি থৈ দিমগৈ আৰু, অঁ যিটোৱে জিকিব সেইটো ঠিকে থাকিব আৰু যিটো হাৰিব যে সেইটো হাৰি ইয়াত ক'ৰবাত গৈ বান্ধি থৈ দিমগৈ, হ'ব হয়নি, হয়নি লেং কাটিবা, কেনেকৈ কাটে, তুমি নাজানা লেং কটা ভৰিকেইটা কি কৰিম বাৰু, মই লেং কটা ভৰিকেইটা